নারায়ণ ও করুণা ত্রিজগতরে পতি হরি তুমি প্রভু দৈব কিন পরম শ্ৰদ্ধাৰ ধৰ্মপ্ৰাণ ৰাইজ, আপোনালোকে হবে জানে প্ৰেম স্বৰ্গীয়। প্ৰেম আৰু ভাল পোৱাই হৈছে মানৱ জীৱন। আমি আজি সঁচা প্ৰেমক মৰ্যাদা নিদিয়াৰ ফলত বহুতো ল'ৰা ছোৱালীয়ে আমাৰ মাজৰ পৰা অকালতে হেৰাই যাবলগীয়া হৈছে। আহকচোন আমি স্বৰ্গৰ ছোৱালী আৰু মূৰ্তৰ ল'ৰাৰ লগত হোৱা অভিশপ্ত প্ৰেম কাহিনী আপোনালোকৰ ওচৰত পৰিৱেশন কৰোঁ। অ দেৱ শিল্পী বিশ্বকৰ্মা অ জানে সৰ্ব জন শিল্পকলা সৃষ্টি কৰে ওই তিনি ভূ আৰু গীতাশ্ৰী নামে ভাৰ্যা আছিল বিশ্বকৰ্মাৰ অতি ৰূপৱতী ভাৰ্যা অগুণ ৰখা আৰু গীতাশ্ৰীৰ গৰ্ভে এক ও কন্যা জন্ম হইলা এ কন্যাৰ নাম চিত্ৰাংগদা ও বিশ্বকৰ্মা ইৰা আৰু কতদিনে চিত্ৰাংগদাই ও বাঢ়ি বেলা গিলা আজিকালি কৰি পাছে ও
অ যৌবন কাল আৰু একদিন চিত্ৰংগদাই অপিতৃ ৰাগে পিতা পিতা অমৰ্তৰ ধুনীয়া শোভা এবাৰ চাই আহো আৰু পিতৃৰ আজ্ঞা লৈ দেৱী অ মহাৰংগ অমৰ্তলৈ আহিলা দেৱী অসংগে সখী দেৱ কন্যা চিত্ৰংগদাই সখী গণক লৈ মৰিত হৰা হইলা দেৱী অবনৰ শোভা উলাহতে নাচি ফুৰে উলাহতে নাচি ফুৰে অ ধুনীয়া ধৰণী ধুনীয়া বননী মোৰ তো নাহি দেখা পা মনৰুলাহতে নাচি বাগি ফুৰে মনৰুলাহতে নাচি বাগি ফুৰে দেৱী চিত্ৰংগদা আই ধুনীয়া ধৰণে ধুনীয়া বননে ও মনৰুলাহতে নাচি বাগি ফুৰে মনৰুলাহতে নাচি বাগি ফুৰে এ বনৰ মাজে মাজে হবে অঘূৰি আৱাজ
আতাই অনন্তৰে শুনক সেহি বনে বনে পুৰধৰা জনে ঘূৰি আছে মৃগ অনেকনে হাতে ধনু ধৰি চিকাৰ বিচাৰি ঘূৰি আছে আনন্দিত মনে ঘূৰি আছে আনন্দিত মনে মাৰি ঘূৰি কত দূৰ হন্তে অৰণ্যৰ মাজতে চিত্ৰংগ দাগ দেখা পাই চিত্ৰংগ দাগ দেখা পাই লাহে লাহে সুৰত ৰজাই আগবাঢ়ি মৰম খনা মাতেৰে মৰম খনা মাতেৰে হেৰা সুন্দৰী কোন তুমি ৰূপহী দেৱী নে মায়াবী বনৰ মাজে মাজে পুৰা ঘূৰি ঘূৰি সুন্দৰী মনে নকৰিবা সুন্দৰী দিব
তেতিয়া চিত্ৰংগদাই কয়, দেৱতাৰ কন্যাময় বিশ্বকৰ্মাৰ জীয়ৰী, চিত্ৰংগদা নাম মোৰ কলো সত্য। এহিমতে দুয়োজনে অৱনৰ মাজ, মনৰ মিলন হল, মনৰ মিলন হল। চিত্ৰংগদাক চাই ৰজাই মৰমেৰে, যদি তুমি সন্মতি দিয়া বিবাহ কৰাইব তোমাক, বিবাহ কৰাইব তোমাক। অসখীগণে বোলে কথা সৰ্বনাশ হল, মনুষ্যৰ ৰূপত সখী, মনুষ্যৰ ৰূপত সখী। অ সখীহঁত, অ কথা বিষম, অ সখীহঁত, আমাৰ সখী প্ৰেমত পৰি গল। অ সখীহঁত চাওচো চাও, অ ৰজাৰ ৰূপত বৰফ গলিল। অ সখীহঁত চাওচো চাও, কেনেকে ৰজাৰ ফালে চাই আছে। অ সখীহঁত চাৰি চকুৰ মিলন সৰ্বনাশ। এ সখীহঁত প্ৰেমত পৰা আৰু শালত পৰা একেই কথা নহয় জানো? এ সখীহঁত আমি এটা কাম কৰো দে, গতিকে দুয়োৰো লেঠাটো মাৰি দিওঁ দে, লেঠাটো মাৰি দিওঁ দে ন? দে ঠিকে আছে দে। অ সখীহঁতে কথা এটা কওঁ, আমাৰ সখী চিত্ৰংগদাক বিয়া পাতি দে। চিত্ৰংগদাই বোলে স্বামী অস্বৰ্গলৈ যাওঁ, পিতৃৰ আজ্ঞালৈ মই আহিম, অ পিতৃৰ আজ্ঞালৈ মই অ বিদায় লৈ চিত্ৰংগদা স্বৰ্গে চলি গইলা। কন্যাক চাই বিশ্বকৰ্মাই কয়, কন্যাক চাই বিশ্বকৰ্মাই কয়, পাছা চিত্ৰংগদা চাওঁতে চাওঁতে তই দেখোন বৰজনীয়ে হলি বাছা। অ ডাঙৰ দীঘল হলি বাছা, চকুৰে
পেনীৰ মুখত শুনি এতে কব কান্দিবে লাগিলা ধৰি কান্দিবে লাগিলা ধৰি কান্দি কান্দি চিত্ৰাংগদাই পিতৃৰাগে কয় মৰ্তৰ ঘূৰত ৰাধাক স্বামী কৰিছো মৰণ। কান্দে কান্দে চিত্ৰাংগদাই পিতৃৰাগে মৰ্তৰ ঘূৰত ৰাধাক স্বামী কৰিছো মৰণ। কান্দে কান্দে চিত্ৰাংগদাই কথা শুনি বিশ্বকৰ্মাই ক্ৰোধত জ্বলিলা চিত্ৰাংগদাক চাই পাছে চিত্ৰাংগদাক চাই পাছে ই কলি চিত্ৰাংগদা মনুষ্যৰ লগত বিয়া এই বিয়া অসম্ভৱ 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 এই বিয়া কেতিয়াও সম্ভৱ নহয় চিত্ৰাংগদা দেৱতাৰ কন্যা হৈ সামান্য মনুষ্যৰ লগত বিয়া মচি পেলা সুৰথৰ ছবিটোৰ অন্তৰৰ পৰা অপিতৃ কথা শুনি দেৱী মোৰ মহত হৈলা কি উপায় কৰো বুলি মনতে ভাবিলা কি উপায় কৰো বুলি মনতে ভাবিলা ভাবি ভাবি চিত্ৰাংগদাই অস্থিৰ কৰে স্বৰ্গ এৰি মৰ্তলৈ স্বৰ্গ এৰি মৰ্তলৈ এহিমতে কতদিন অপাৰ হৈ আনফালে চিত্ৰাংগদাই আছে আনফালে চিত্ৰাংগদাই অমধ্যৰাতি চিত্ৰাংগদাই পলাই আহিলা সুৰথৰ গৃহে আহি সুৰথৰ গৃহে আহি আদি অন্ত যত কথা ৰজাৰ আগে ৰজাই বোলে চিত্ৰাংগদা ৰজাই বোলে চিত্ৰাংগদা মন্ত্ৰীগণ শুনা হবে মোহৰ বচন অহা কালি বিয়া মোৰ ঢোল পিটি গোটেই ৰাজ্যত দিয়া নিমন্ত্ৰণ কথা শুনি মন্ত্ৰীগণ ৰৈ নাথাকিলা কথা শুনি ঢোল পিটি গোটেই ৰাজ্যত মাতামাতি কৰি লৰালৰি কৰি ৰজাৰ গৃহে চলি যায়
চলি যায় ডেকাগন চলি যায় ভাইহঁত ঐ ভাইহঁত বিয়া বৰ আচৰিত বিয়া ভাইহঁত ভাইহঁত স্বৰ্গৰ কন্যা আৰু মৰ্ত্যৰ দৰা হা ভাইহঁত এনেই বিয়া দেখাও নাই আৰু শুনাও নাই ভাইহঁত তেনেহ'লে যাৱা আজি বিয়া চাবও লাগব ভাইহঁত আজি বিয়া চাবও লাগব আৰু খাবও লাগব হা উদৰ পুৰে খাম যাওঁ আজৌ সকলোৱে মিলি পাছে ৰজাৰ বিহে গৈ আটাই অনন্তৰে শুনক আটাই অনন্তৰে শুনক পুৰোহিতে বোলে হৈছে লগ্নৰ সময় দৰা কইনা একেলগে আপি হে তহাতে দেখোন আগৰা খান গিখান লৈ পেলাই থম থম কৈ বহি আছা আপি হে দে কিবা খাৱা লাৱা কৰিছে নাই কৰা আকৌ হা ৰজাৰ বিয়াত দিয়া নাই কিয় এইগিলান মিছা কথা কয় বদনাম নকৰিবি এই দে এবাৰ গাই ৰখো কইনা উলিয়াও আনছি দৰা কইনা হা দে খাবি দে পিছতো খাবি দেছো বাৰু হ'ব দে দে এটা বিয়াৰ গীতকে গাই দিছো নাচ না ৰহিলে আপিক লৈ আহিছে দে বাৰু দে বাচা গাই দিছো এটা দে গাও হা নাচ না আমাৰ জোনালীৰ মাকে জানে হান পাই ৰ জোনালীৰ মাক দে কিবা আগ ফাকি গাবই তই নাচ না তই হৈছি দে কি কৰবি আর দে মই গাবা লাগব ৰতে দে ঠিকে আছে দে কইনা উলাও কইনা মোর মায়ে তাতে স্বর্গর আপি হেতাই রাস্তাটো দিছো হয় রাস্তাটো সাইডটো দি যা কালিৰ পৰা সদায় দেখা পাবি যাও হয় হেঁচা মাৰি ধৰিবে নালগে যাছো হেঁচা মাৰি নধৰিবি সদায় দেখা পাবি মণ্ডপত দৰা কইনা আনে উলি আটাই অনন্তৰে শুনক আৰু আনফালে কন্যাক নেদেখি বিশ্বকৰ্মাই ক্ৰোধত জ্বলিলা সুৰথৰ গৃহে আহি উপস্থিত এ বিবাহ কাৰ্য চলি আছে বিশ্বকৰ্মাই দেখে মহাক্ৰোধে চিত্ৰাংগদাক কহিবে শুন চিত্ৰাংগদা ভুল কৰিলি দেৱতাৰ কন্যা হৈ দেৱ সমাজক কলংক আনিলি অভিশাপ দিম তোক নিশ্চয় জানিবি যদি তই বিবাহ কাৰ্য কৰা সমপন লগেই মণ্ডপতে তোৰ স্বামীৰ হইব মৰণ মহাক্ৰোধে বিশ্বকৰ্মাই উলতি আহিলা
অভিশাপ পাই চিত্রঙ্গদাই অভিশাপ পাই চিত্রঙ্গদাই ও কিয় দিলা অভিশাপ ও পিতা এনে নিদাৰুণ তোমাৰ শাপত স্বামীৰ আজি অপিতা হৈব মৰণ অ কিয় দিলা অভিশাপ অপিতা ও এনে নিদাৰুণ ও তোমাৰ শাপত ভুল কৰিলো বুলি অপিতা ক্ষমা নকৰিলা নিজৰ কন্যা কিয় এনে অপিতা অভিশাপ দিলা ও কিয় দিলা অভিশাপ অপিতা ও এনে নিদাৰুণ ও তোমাৰ শাপত আমি আজি অপিতা হৈব মৰণ হে প্ৰভু ভগৱান উপায় দিয়া প্ৰভু উপায় দিয়া যদি মই বিবাহ কাৰ্য কৰো সমৰ্পণ মণ্ডপতে মোৰ স্বামীৰ হৈব মৰণ নাই নাই মোৰ কাৰণে স্বামীৰ জীৱন মৰিব নিদিওঁ লাগিলেই লাগিলেই নিজেই আত্মহত্যা কৰি তেজিম জীৱন তথাপিতো ৰক্ষা কৰিম মই স্বামীৰ জীৱন হে প্ৰভু ভগৱান উপায় দিয়া প্ৰভু উপায় দিয়া অহা জনমত যাতে আমি দুজনে পতি পত্নী ৰূপে পাওঁ অহা জনমত যাতে আমি দুজনে পতি পত্নী ৰূপে পাওঁ মই যেতিয়া জীৱনৰে মায়া এৰি গুচি যাওঁ আশা কৰোঁ মই অহা জনমত স্বামী
মোক উপায় দিয়া প্ৰভু, তুমি মোক উপায় দিয়া। মই আজি সংগবিহীন, কি কৰো উপায়? হে ভগৱান, তুমি মোক দিয়া উপায়। মই যেতিয়া এই জীৱনত মায়াৰে গুচি আশা কৰো মই অহা জনমত তোমাৰ সঁহাৰি পাম, তোমাৰ সঁহাৰি মই যেতিয়া এই জীৱনত মায়াৰে গুচি যাম। এতে ভাবিয়া দেৱী অস্থিৰ কৰে, যমুনাত যাম পদী মই তেজি, যমুনাত যাম পদী মই। বিয়াৰ মণ্ডপ এৰি দেৱী আহিলা ওল, দৌৰিবে লাগিলা দেৱী পিছলৈ নাচাই, দৌৰিবে লাগিলা দেৱী। পিছলৈ নাচাই, অ দৌৰি আছে চিত্ৰংগতা পিছলৈ নাচাই, মৰিবাক লাগি দেৱী অ যমুনালৈ যা। দৌৰি আছে চিত্ৰপথ পিছলৈ নাচাই, অ মৰিবাক লাগে দেৱী যমুনালৈ যায়। পিতৃৰ সাপ পাই দেৱীৰ বিষাদিত যমুনাৰ জলৰ মাজে তেজি বুজিবন। দৌৰি আছে চিত্ৰপথ পিছলৈ নাচাই, অ মৰিবাক লাগে দেৱী যমুনালৈ যায়। এ হুলস্থুল লাগি পৰিল অবিবাহৰ স্থলী, ৰজায়ো ওলাই আহিল নিজ পদূলি, ৰজায়ো ওলাই আহিল। এ দৌৰি আছে চিত্ৰংগদা ৰজাই দেখ, নাযাবা নাযাবা বুলি ৰজাই কহিলা, নাযাবা নাযাবা বুলি, ৰজাই কহিলা, নাযাবা নাযাবা প্ৰিয়ে তুমি নাযাবা, নাযাবা মোক এৰি তুমি। তুমি গুচি গলে থাকি মই কিদৰে, তুমি গুচি গলে থাকি মই কিদৰে, আহা প্ৰিয়ে নাযাবা মোক এৰি। অহ নাযাবা নাযাবা
আছে চিত্ৰাংগদা অফিচলৈ নাচ যমুনাৰ তীৰত যাই যমুনাৰ তীৰত যাই হে যমুনাই তোমাৰ বুকু দিয়া ঠাই আছো অভিশাপ পাই নাথাকো আৰু জীয়াই তোমার কুলাতে দিয়া ঠাই হে যমুনা তোমার বুকুটিয়া ঠাই ও আছো অভিশাপ পাই নাথাকো আৰু জীয়াই তোমার কুলাতে দিয়া ঠাই মই বড় ভাগিনী দুখতে দিন যায় কাবই করু যমুনা মুখ তুমি দিয়া ঠাই যমুনা তোমার বুকুটিয়া ঠাই আছো অভিশাপ পাই নাথাকো আৰু জীয়াই তোমার বুকুতে দিয়া ঠাই এ দুহাত মেলি যমুনাক আহ্বান কর স্বামীর চরণ চিমটি দেবী জলে জাপত স্বামীর চরণ চিমটি দেবী এ যমুনার প্রবল হুতে নিলে উতু হৌ খেলি খেলি দেবী জলে ঢালে হৌ খেলি খেলি দেবী আৰু আনফালে ভাৰজাক বিচাৰি ৰজাই যমুনালৈ যায় উটি গল চিত্ৰংগদা ৰজাই দেখা পায় এন দেখি সুৰত ৰজাৰ বিষাদিত মন ৰাজ্যলৈ ঘূৰি নাযাওঁ স্থিৰ কৰি খুলি পেলাইলা ৰজাই ৰাজ আভৰণ মনৰ দুখে প্ৰৱেশিলা মহাঘোৰ বন বনৰ মাজত এক শিৱলিংগ ৰজাই দেখিলা শিৱলিংগতে ৰজাই লীন হৈ গ'লা আৰু সেই যমুনা নদীৰ পাৰতে আছিল এখন ধুনীয়া আৱাজ অৰিতি খুচনা মেৰিখি আছিলে কজন আশ্ৰম পাতি থাকে ৰিখি সংগে হিচ গণ হরিতি ঘোষণা মেরে আছিলে কজন অহ সংবাদিতা মেরে হোগে ইচ্ছা যমুনার পারতে আশ্রম অতি মনোহর যুগ ধ্যান করে রিখি আশ্রমর ভিতর হরিতি ঘোষণা মেরে আসিলে কজন ও সংবাদিতা থাকে রিখি হোগে ইচ্ছা অ সেইদিনা শিষ্যগণে অ গা ধুবলৈ যায় ভাহি আহে কন্যায়ক ভাহি আহে কন্যায়ক এ কন্যাজনীক দেখি হবে আচৰিত আল ফুলে ধৰি কন্যাক আল ফুলে ধৰি কন্যাক ভাইহঁত অ ভাইহঁত ছোৱালীজনী জীয়াই আছে অ ভাইহঁত অ মৰা নাই ভাইহঁত অ মৰা নাই অ হুলস্থুল লাগি পৰিল ঋষিৰ আশ্ৰমত হবে
ঋষিৰ পত্নীগণে আহি তেল মালিচ বন ঔষধিৰে কন্যাক জৰা ফুকা কৰে বন ঔষধিৰে কন্যাক ফুকা কৰে কত মেলি মুৰে কন্যাই মেলিলা কন্যাক চাই ঋষিয়ে ও কন্যাক চাই ঋষিয়ে হে ঋষি বোলে আই তুমি কোৱা হত কি নাম কি ধাম কি নাম কি ধাম পূৰ্বৰ সকলো কথা দেৱী পাহৰিয়া একো উত্তৰ নিদি পাছে মই একো উত্তৰ নিদি পাছে অহেন দেখি ঋত্বিক খুচে থেন কৰি চাইলা আদি অন্ত যত কথা আদি অন্ত যত কথা শুনে হেৰ মহাপাপী বিশ্বকৰ্মা নিজৰ জন্ম দিয়া কন্যাজনীক এনে নিদাৰুণ অভিশাপ দিলি গতিকে ময়ো তোক অভিশাপ দিম নিশ্চয় জানিবি মোৰ অভিশাপত এই মুহূৰ্ততে বান্দৰ ৰূপ কৰিবি ধাৰণ আৰু শুন যিদিনা তই নিজ হাতে কন্যাক কৰিবি দান সেইদিনাহে হ'ব তোৰ শাপ অভিশাপে বিশ্বকৰ্মাই বান্দৰ ৰূপ ধৰি স্বৰ্গ এৰি মৰ্ত্যত আছে বনে বনে ঘূৰি বনে বনে ঘূৰি অভিশাপে এনেকৈ কতদিন অপাৰে হৈ কৰি আছে শিল্পকলা বিশ্বকৰ্মা কৰি আছে শিল্পকলা স্বৰ্গত বিশ্বকৰ্মা নাই ও দেৱগণে কৰে হাই এতিয়া কি কৰোঁ কৰি হবে আলোচন চলি গইলা দুখ মনে ব্ৰহ্মাৰ আগে যত কথা আদি অন্ত যত কথা ব্ৰহ্মাই সকলো জানিলা দেৱগণক চাই ব্ৰহ্মাই শুনা দেৱগণ
ব্ৰহ্মাই বোলে দেৱগণে এৰা দুখ মন শীঘ্ৰে কৰো বিশ্বকৰ্মাৰ সাপ বিমোচন এই কাৰ্য কৰিব বীৰ হনুমান সবে মিলি বায়ুৰ পুত্ৰক কৰাহ আবান বায়ুদেৱৰ পুত্ৰ হনুক আবান কৰিলা লগে লগে হনু আহি উপস্থিত ভইলা চলি যায় হনুমান পিতৃহীন বচনে অহ বিশ্বকৰ্মাক বিচাৰিয়া অহ পুৰে হেব নেবনে দেৱৰে বচনে হনু বনে কত আছে বিশ্বকৰ্মাক বিচাৰে এই ঋষিৰ আশ্ৰমত হনুই উপস্থিত প্ৰণাম কৰিয়া হনুই ঋষিৰ আগে প্ৰণাম কৰিয়া হনুই গুৰুদেৱ গুৰুদেৱ বিপদত পৰিছে স্বৰ্গৰে যত দেৱ শীঘ্ৰে কৰা বিশ্বকৰ্মাৰ সাপ বিমোচন শীঘ্ৰে কৰা বিশ্বকৰ্মাৰ ঋষি বোলে শুনা হনু বায়ুৰ নন্দন পুৰথ আৰু চিত্ৰংগদাৰ পুৰথ আৰু চিত্ৰংগদাৰ বিশ্বকৰ্মাই নিজ হাতে কৰক কন্যা তেতিয়াহে হ'ব বিশ্বৰ সাপ বিমোচন তেতিয়াহে হ'ব বিশ্বৰ কথা শুনি হনুমানে ৰৈ নাথাকিলা কথা শুনি হনুমানে ৰৈ নাথাকিলা ঋষিৰ হমে চিত্ৰংগদা ঋষিৰ হমে চিত্ৰংগদা পুৰথৰ আগে হবে ঐ উপস্থিত হেন কৰি আছে ৰজাই হবে দেখা হেন কৰি আছে ৰজাই হনুই বোলে সুৰথ ৰজা চকু মেলি চোৱা সন্মুখত তোমাৰ ভাৰ্যান সন্মুখত তোমাৰ ভাৰ্যান এবাৰে বাৰে মাতে হনুই সুৰথ ৰজাক লীন হৈ আছে ৰজাই চকু মেলা লীন হৈ আছে ৰজাই হনুমানে মনে মনে ভাবে হৰি হৰি প্ৰভু মহা বিপদত পৰিলো ইজনে সিজনক চিনিকে নাপায় কেনেকৈনো জোৰা মাৰো ভাবি পোৱা হে আই চিত্ৰংগদা মনত পৰেনে তুমি যে বনৰ মাজত সুৰথ নামৰ এজন ৰজাৰ লগত গন্ধৰ্ব বিবাহ কৰিছিলা আৰু ৰজা সুৰথ তুমি যে চিকাৰ কৰিবলৈ গৈ এই দেৱকন্যাজনীক ভাৰ্যা ৰূপে গ্ৰহণ কৰিছিলা মনত পৰেনে তোমাৰ
হনুমানে বোলে বাপরে বাপ এতিয়াহে ৰক্ষা অ ঋষি বোলে বাপু তুমি বীৰ হনুমান বিশ্বকৰ্মাক বিচাৰিয়া ঋষিৰ বচনে হনু যায় ৰংগ বনৰ পৰা বিশ্বকৰ্মাক চিত্ৰাংগদাক দেখি বিশ্বয় আচৰিত কান্দি কান্দি চিত্ৰাংগদাক ফুল কৰিলো বাচায় মহাভুল কৰিলো নাজানিলো শুনি তোক মই অভিশাপ দিলো ভুল কৰিলো বাচায় মহাভুল কৰিলো নাজানিলো শুনি তোক মই অভিশাপ দিলো সঁচা প্ৰেমৰ মূল্য বাচা মই নুবুজিলো মনে ক্ৰোধ কৰি বাচা অভিশাপ দিলো আগলৈ বাচা মোক অভুল নুবুজ আশীৰ্বাদ দিলো বাচাক আশীৰ্বাদ দিলো বাচাক পুৰথৰ হাতে বিশ্বয় কন্যা ও লগে লগে হল বিশ্ব হাপবি ঋষিৰ চৰণে ধৰি প্ৰণাম ও বিশ্বকৰ্মা